আজি লেগ পিস খাম লেগ পিস গাইস লেগ পিস বহুত দিনৰ মূৰত আজি কি হ'ল ব্ৰইলাৰ খাবলৈ বহুত ইচ্ছা গৈছে আৰু মই ব্ৰইলাৰৰ লেগ পিসে ভাল পাম বহুত তো আজি লেগ পিস বনাম এতিয়া যাম ষ্টেচন তিনিআলিত আমি ব্ৰইলাৰ আনিবলৈ সো আপোনালোকে চাই থাকক ব্ৰইলাৰ আনিব গৈছো আনি আৰু বনাম আৰু ভালকৈ খাম আজি দে গাইস এয়া দেখিছেনে ব্ৰইলাৰ আপোনাৰ লেগ পিস দুটা কাটি আছে আৰু অলপ দাগ দি দিব কৈছো কাৰণ তাত মছলা আৰু তেল ভালকৈ সোমাব পাৰিব ফ্ৰাই ভালকৈ হ'ব পাৰিব লেগ পিস দুটা পেকিং হৈ গৈছে এতিয়া গাইস আৰু এতিয়া মা দেউতা আৰু ঘৰত কেইটামান মিস্ত্ৰী লাগিছে আমাৰ দাদা কেইটামান কাম কৰি আছে এহেঁতৰ কাৰণে আধা কেজি মাংস লৈ যাওঁ আৰু এসাঁজ খুৱাম দুপৰীয়া বুলি ভাবিলোঁ সেইকাৰণে আজি মাংস নিবলৈ আহিলোঁ আৰু খাবলৈ মন গৈছে ঘৰলৈ আহি পালোঁ গাইস এতিয়া ব্ৰইলাৰটো অলপ কিছুমান তিনি চাৰিটামান পিচ অলপ ডাঙৰ আছে তাকে অলপ কাটি সৰু কৰি দিওঁ আৰু এয়া লেগ পিচ দুটা লেগ পিচটো আৰু মাংস দুইটা একেলগে বনাম গাইস বেলেগকৈ নবনাওঁ সময় যিহেতু কম আছে একেলগে বনাবলৈ মাইকী মানুহ কৈছে একেলগে বনাই দিম ঠিক আছে মই কৈছোঁ একেলগে বনাই দিয়া একো নহ'ব টেষ্টটো সেইটোৱে থাকিব না দুইটা একেই ধৰণে বনিব তো চাই থাকক ব্লগটো কেনে হৈছে কমেণ্ট কৰি জনাব এয়া লেগ পিস দুটা প্ৰথমতে গৰম তেলত দিলোঁ ফ্ৰাই হ'বৰ কাৰণে আমাৰ লেগ পিস এতিয়া টোটেলি ফ্ৰাই হৈ গ'ল এতিয়া নমাই দিওঁ আৰু নমাই সেই কেঁচা মাংসবিলাকো একেধৰণে ফ্ৰাই কৰিম এতিয়া আমাৰ মাংস ফ্ৰাই হ'ব ধৰিছে আৰু ৰঙচুৱা হৈছে লাহে হৈ গ'ল ফ্ৰাই এতিয়া লেগ পিচটো তাত এড কৰি দিম দুটা একেলগে অলপ দেৰিলৈকে ভাজিম তাৰপাছত মাংস যি আমাৰ ৰঙচুৱা হৈ গ'ল সেইবিলাক নমাই দিছে তাৰপিছত যিটো আছে লেগ পিচ দুটা সেইটো ধুনীয়াকৈ আৰু অকণমান ভাজি লৈছে ফ্ৰাই কৰি লৈছে লেগ পিচ টোটেলি ফ্ৰাই হৈ গ'ল এতিয়া নমাম ইয়াত পিঁয়াজটো অলপ ৰঙা কৰি ল'ম এতিয়া জলকীয়া আদা নহৰু পেষ্ট ইয়াত এড কৰি দিম পিঁয়াজ ৰঙচুৱা হোৱাৰ পাছত মছলা যিকেইটা আছিলে সেই সকলো মছলা পিঁয়াজৰ লগত এড কৰি ধুনীয়াকৈ ভাজি ইয়াৰ লগত অলপ মছলা পানীটো এড কৰি দিম তাৰপিছত ইয়াত আমি যিবিলাক মাংস ফ্ৰাই কৰি থৈছিলোঁ সেই সকলো মাংস ইয়াত এড কৰি ধুনীয়াকৈ তাক ভাজি ল'ম গাইস এতিয়া ইয়াত পানী এড কৰিবলৈ সময় হৈছে আমি এতিয়া পানী এড কৰিম আৰু পানী এড কৰাৰ পাছত ইয়াত ভালকৈ ঢাকনা দি ধুনীয়াকৈ বইল হ'ব দিম মাংসটো হৈ গ'ল চাগে হৈ গ'ল মাংস হৈ গ'ল এতিয়া খাবলৈ হৈছে আৰু দেই এইটো মোৰ লেগ পিচ কেইটা দুটা এয়া মোৰ লেগ পিচ দুটা Ja.